আরে বন্ধু, ফাইনালি আমি আই আই পাই গেলো। এইফালে এইখন চাই লক নদুয়ার, তো নদুয়ারে দি আমি সোমাই আহিলো। রাস্তাটো মজা লাগছি, শিৱসাগৰৰ মেইন একদম ভিতৰত সোমোৱা ৰাস্তাটো। পুৰা ঠাণ্ডা ঠাই দে, ঠাইডোখৰ বহুত ঠাণ্ডা, বহুত ঠাণ্ডা। মানে গছ আছে না দুইফালে, আৰু এইফালে এইটো কি লেফ্ট চাইডত কিবা গোলাঘৰ, কিবা আছিলে এইটো আমৰজাৰে কিবা আছিল। এই এইফালে দেখিছে নে দূৰত এইটো গোলাঘৰ। তো এতিয়া বাৰু গোলাঘৰ নাযাওঁ, আমি এতিয়া ফাৰ্ষ্ট জয়দৌল যাম, জয়দৌল শিৱদৌল এইবিলাকত যাম। আৰু ইয়াৰ পৰা আমি এই যদি বাওঁফালে যাওঁ তেনেহ'লে আমি পাম তলাতল ঘৰ। তো এতিয়া বাৰু তলাতল ঘৰত নুসোমাওঁ, ফাৰ্ষ্ট আমি শিৱদৌলৰ পৰা আহোঁ। তো শিৱদৌল যাব লগা হ'লে এই ৰাইট ছাইডে যাব লাগিব, দেখিছে? তো এইটো ৰাস্তাইদি চিধা গ'লে আমি শিৱদৌল পাম। তো চাই থাকক ভিডিঅ'টো, কণ্টিনিউ কৰি থাকক, বহুত ভাল পাব। তো হে বন্ধু, ৱেলকাম টু মাই ইউটিউব চেনেল ধ্ৰুবজ্যোতি ব্লগছ। তো ব্লগ তেনেহ'লে আমি শিৱসাগৰৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। We'll go through the wastelands, through the highways, till my shadow turns to sun rays. আৰু চিধা এইফালে এইখন চাই লওক, শিৱসাগৰ মহাবিদ্যালয়, মানে শিৱসাগৰ কলেজ আৰু। তো ইয়াতে আৰু এবাৰ এডমিশ্যন লওঁ নেকি, শিৱসাগৰ কলেজতে এইবাৰ এডমিশ্যন লওঁ, লৈ কিনে পঢ়ি থাকোঁ। বন্ধু, আমাৰ মানে ৰাস্তাটো অলপমান ভুল হৈ গ'ল, মানে আমি যাব লাগিছিলে পুৰা চিধা, কিন্তু আমি এই নদুৱাৰেদি সোমাই দিলোঁ শিৱসাগৰৰ মানে এই তলাতল। এইটো বোলে মানে শিৱসাগৰৰ মানে তলাতল ঘৰ অহা ৰাস্তাহে আছিলে, তলাতল ঘৰ, ৰংঘৰ, কাৰেংঘৰ। আৰু শিৱদৌলটো বোলে ডাইৰেক্ট বাইপাছ হৈ কিনে পুৰা চিধা যাব লাগে। কি কৰিব আৰু, এতিয়া মানে এই ভিতৰে ভিতৰে এনেকৈ যাব লাগিব। আমি গুগল মেপ অন কৰি লৈছোঁ, লৈ কিনে গুগল মেপ চাই কিনে পুৰা গৈ আছোঁ, মানে চিনি নাপালে বৰ প্ৰব্লেমহে। এইটোই বৰ জ্বালা দূৰত আহিলে বাইক লৈ, মানে উল্টা পুল্টাকৈ উল্টা পুল্টাকৈ বহুত তাৰমানে ঘূৰা যায়, এইটো বহুত প্ৰব্লেম। তো কি কৰিব, কৈ থাকোঁ দিয়ক আৰু, চাই থাকক আপোনালোকে। ৰাস্তাটো কিন্তু মজা ৰাস্তা, দিয়ক নতুনকৈ বনাইছে চাগে। ফাইনেলি আমি একদম পাই গেলো আই আই, চাই লওক কি বদল। তো এতিয়া ভিতরফালে যাব লাগে আর চাব লাগে আর সেবা করবে লাগে, বলক। আৰু বন্ধু, আমি পুৰা ভিতৰত সোমাই আহিলোঁ। এইটোৱে আছিলে স্বৰ্গদেউ শিৱসিংহৰ পত্নী ৰাণী অম্বিকা দেৱীয়ে নিৰ্মাণ কৰোৱা শিৱসাগৰৰ শিৱদৌল। চাই লওক মটুকটো, বা কি ওখ হে, মানে পুৰা আচৰিত মানছোঁ দিয়ক। কেনেকৈ বা বনাইছিল ইমান ওখকে ইমান বছৰ আগত, বাপৰে বাপ, চাকচোন কেনেকুৱা ওখ, অ' মাই গড। তো আপোনালোকে এই শিৱদৌলৰ মেইন যে এই ওপৰৰ যে কলহটো দেখিছে, এই কলহটো কিন্তু সোণৰ কলহ, চাই লওক পুৰা একদম জিলিকি আছে, চিকমিকাই আছে পুৰা। তো এতিয়া চাৰিওফালৰ পৰিৱেশটো চাই লওঁ আমি, ধুনীয়াকৈ চাই থাকক আপোনালোকে। আৰু এইফালে দাদা এজন আহিছে, আপুনি ক'ৰ পৰা আহিছে? গোলাঘাটৰ পৰা। গোলাঘাটৰ পৰা, আপোনাৰ ইউটিউবৰ চেনেল? হয় হয়, ইউটিউব নামটো কি? ধ্ৰুবজ্যোতি ব্লগছ বুলি আছে। আহি পেলাই আমাৰ এটা বহুত বেয়া লাগিল একচুৱেলি, মানে ক'ভিডত টাইমৰ পৰাই তাৰমানে ডিচি বোলে এই শিৱসাগৰত তাৰমানে চব বোলে বন্ধ কৰি থৈ দিছে বৰ্তমান। আমি তলাতৰ ঘৰ সেইফালেদি সোমাই আহিলোঁ, বোলে আহোঁতে সোমাম, কিন্তু ইয়াত আহি কিনে গম পালোঁ তাৰমানে যিমান তাৰমানে এইবিলাক আছে আৰু চব তাৰমানে মেইন বস্তুবিলাক চব তাৰমানে বন্ধ কৰি থৈ দিছে বৰ্তমান। তো এইফালে চাই লওক, মানে পুৰা মেইন মুখ্য দুৱাৰ পুৰা বন্ধ, ভিতৰত তাৰমানে যোৱা এলাও নাই, কোনোৱে যোৱা নাই, দেখিছেনে? পুৰা বন্ধ হৈ আছে। তো আপোনালোকক ইয়াৰ পৰাই দেখুৱাই দিলোঁ আৰু, আৰু আমিও এই দূৰৰ পৰাই এটা সেৱা কৰি ল'লোঁ। জয় সদাশিৱ বাবা ভোলেনাথ কি জয়, বম বম ভোলানাথ, বম বম ভোলে।
আর আগর ফালে কি আছে জানে নাই, একদম প্রকাণ্ড পুকুরি কাদম্বরতে তাতে গা ধুবি হাতিবি আরবি ফেরি ফের পারে যাম তো যাই আসো চাই থাকক বাপরে ইয়াত দাউরা দাউরিছা আৰু এই আগৰ ফালে চাই লওক মানে সাগৰ না সাগৰে ৰব ৰব আপোনালোকে আগত যাই কিনে ধুনীয়াকৈ দেখি আছো ৰব আৰু এই পিছফালৰ পৰা এবাৰ মটুকটো চাই লওক আ কি প্ৰকাণ্ড মটুকু কেনেকে বা বনাইছিল আগৰ দিনততো মেচিন চেচিনো একো নাছিল আৰু এই চাৰিওফালৰ পৰিৱেশটো চাওক এবাৰ চাৰিওফালৰ পৰিৱেশটো মজা বনাইছে একদম মানে ইয়াত থাকিলে কিবা যাব মনেই নাযায় আমার সেই জুবেল মন্দিরও তো থাকতে লাগছিল বা সদায় ফেলা ইয়াতে বাদাম এক প্যাকেট ললো আর ইয়াতেই থাকলি হয় সদায় থাকলি হয় ই বলে সদায় থাকলে আকো ইয়ার কথা আসাক আর শিবদৌলর সাইডতে এইফালে এইখান গেটেরে গলে পাম আমি বিষ্ণুদৌল মানে দৌলবিলাক সব একেলগে আছে তার মানে শিবদৌল বিষ্ণুদৌল দুর্গাদৌল সববিলাক একেলগে আছে আর গেট চাওকে কেনাই ডিজাইনের গেট ও মানছো আৰু মানে মাথা মানে সাংঘাতিক মাথা আছিল যোনে বনাইছে এইবিলাক সেই মিস্ত্ৰীবিলাক বৰ ডেঞ্জাৰ মিস্ত্ৰী আছিলে এইটো চাই লওক এইটো বিষ্ণুদৌল কিন্তু হলে কি হ'ব অ' ভিতৰত চাক বম তালা এটা লগাই থৈ দিছে সোমাব নোৱাৰো থৈ তো বন্ধু এই গেটগিলাখান টিং চিং একো নাই বা বেলেগ ষ্টাইলত বনাইছিল দক আৰু ওপৰতে পাৰ চৰাইকেইটা চাওক কি ধুনীয়াকৈ একদম পৰি আছে বা পাৰাই পাৰা আৰু এইফালৰ গেটখনেৰে আমি এতিয়া আগৰ ফালে যাম কাৰণ আগৰ ফালে আৰু এটা কিবা মটুক আছে সেইটো বা আকৌ কিহৰ মটুক সেই মটুকটোও চাব লাগে তো ধুনীয়া সুৰংগ একদম এই সুৰংগতেই সোমাই আহিলোঁ আৰু এইফালে হৈছে এইটো শ্ৰী শ্ৰী দুৰ্গা দেৱী দৌল বা তাৰমানে গোটেইকেইটা দৌলেই আছে ইয়াতে দেখিছে আপোনালোকে বিষ্ণুদৌল শিৱদৌল দুৰ্গাদৌল চাই লওক আপোনালোকে স্বৰ্গদেউ শিৱসিংহই আজি কিমান বছৰ আগত এইবিলাক কোনো ধৰণৰ চিমেণ্টৰ ব্যৱহাৰ নকৰাকৈ এনেকৈ বনাইছিলে তো আজিলৈকে এতিয়াও মানে চেম আছে কোনো ধৰণৰ তাৰমানে না কিবা বেয়া হৈছে না কিবা ভাঙি ছিঙি গৈছে মানে একোৱেই হোৱা নাই যেনে তেনে আছে ইমান বছৰলৈকে ভাবক ইমান মানে মজবুত কৰি বনাইছিলে আৰু এই আগৰ দিনৰ ইটাবিলাক চাওকে বা কি ডাঙৰ ডাঙৰ ইটা ইটা সাইজ দেখছে কেনেকা ইটা এইবিলাক বা দেখলে আচৰিত হৈ যাব লাগে দক ধুনীয়া একদম মানে চিৰি বনাই দিছিলে এই ইটাৰে এইটোৱে আছিল শিৱসাগৰৰ শিৱদৌল এই মন্দিৰটো স্বৰ্গদেউ শিৱসিংহৰ পত্নী ৰাণী অম্বিকা দেৱীয়ে নিৰ্মাণ কৰাইছিল এই শিৱদৌলটো বাপৰে বাপ কি আচৰিত ভাবি চালে আমি তেতিয়া এতিয়া শিৱসাগৰ পুখুৰী চাব যাই আছোঁ আহক শিৱসাগৰ পুখুৰী চাব যাওঁ পুৰা শিৱসাগৰ পুখুৰী আপোনালোকক দেখি আছোঁ মানে একদম লাগা লাগি ওচৰতে হয় তো খোজকাঢ়ি কিনে যাই আছোঁ আমি দুয়ো তিৰিবিৰি তিৰিবিৰি বহুত ভাল লাগিব চাই থাকক আপোনালোকে কিন্তু এটাই বেয়া লাগিল মানে এই শিৱসাগৰত দিছি বোলে মানে চব বোলে বন্ধ কৰি থৈ দিছি বাকীবিলাক মানে তলাতল ঘৰ ৰংঘৰ কাৰেংঘৰ এইবিলাকততো বোলে সোমাবই দিয়া নাই ইয়াততো বাৰু সোমাব দিছে কিন্তু সেইবিলাকত বোলে সোমাবই দিয়া নাই তো সেইটোৱে অকণমান বেয়া লাগিল মনটো আমি একদম পুৰা শিৱসাগৰ পুখুৰীৰ পাৰত গতিকে অলপমান ভিতৰফালে যাওঁ সাগৰ ফালে তেতিয়া এতিয়া মানে অৰিজিনেল মজাটো লাগিব ভেল না একোৱেই নাই ইয়াই বাপৰে বাপ কি প্ৰকাণ্ড পুখুৰী এইটো খানছিল কেনেকৈ পঞ্চাছ বছৰমান গৈছে এইটো খান্দাওঁতে পঞ্চাছ বছৰৰ বেছি গেছি কিজানি কম জনাই গোটেই পুখুৰীটো এবাৰ চাই লওক কিমান ডাঙৰ আৰু মাছ চাওক এই মাছ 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 আ বহুত ডাঙৰ ডাঙৰ মাছ আছে এ ৰ'ব ৰ'ব মাছ দেখি আছোঁ ৰ'ব আপোনালোকক প্ৰথমতে পুখুৰীটো চাই লওকচোন এবাৰ কিমান ডাঙৰ একদম আপোনালোকে কেমেৰাত বাৰু ইমান ভালদৰে ধৰিব নোৱাৰিব কিন্তু আমি ৰিয়েল মজাটো পাই আছোঁ যোনটো মানে একদম ৰিয়েল মজা ইমান ডাঙৰ মাছ আছে তাৰমানে 50-60 কেজি হ'ব
প্রত্যেকটো মাছে বেশি হব কিন্তু কম নয়। আর গোটেইবিলাক মাছ তার মানে এই ঠাইখিনিতে থাকে, কারণ মানুষে আই কিনে এই ঠাইখিনিত বহুত বস্তু দি থাকে, স্লাইস মুড়ি এইবিলাক দি থাকে। সেইটো বাবে মানে গোটেই পুখুরীটোর মাছবিলাক এইখিনি ঠাইতে আই কিনে একলগ হয়ে যায়। বাপ রে বাপ, মাছে মাছ মাছে মাছ, বহুত মজা লাগছে দক। বৰা ছিঙি লৈ যাব, শল মাৰা বৰা হৈ কাম নকৰিব। আৰু মাহঁতে দুখনকে মাতিলে আহে ট্ৰেইনিং নাই শিৱসাগৰ পুখুৰী চোৱা হৈ গ'ল, গতিকে এতিয়া গৈ থাকো আৰু। আজল কিন্তু পুখুৰীটো চাই সঁচাকে আচৰিত পালো দে, কেনে পালি তই? আপোনালোকে পুখুৰীটো চাবা হওক, মোটামুটি 45-60 কেজিৰ মাছ দেখা পাব ইয়াতে। ইমান তার মানে প্রকাণ্ড মাছ আছে দেখা পায় আচরিত হয়েছে। রুটি আর মুড়ি দিব লাগবো, পুরো একদম মশারক লেগে না যাবো। ইমান ধুমা ধুমা মাছ, বাপ রে বাপ, কি মাছ! জি একদম দিগাল দিগাল মাছ। যেহেতু আর রংঘর কারেংঘর তলাতল ঘর এগুলো যেহেতু সব বন্ধই আছে, গতি যাই ফেলে আর লাভ নাই। তো পিছত কেতিয়াবা এই সাইডে আহিলি আপনার নিশ্চয় দেখার কারণে চেষ্টা করিম মই। তো আজি আর যাই থাকো নাকি ক? যাই থাকো দক, কি করবো আর সব বন্ধ। মানে মনটো বহুত বেয়া লাগি গেল, যাবা পারলে ভাল লাগিল হই। তাই না আর এইখানে তিরিবিরি তিরিবিরি বলে কছু আর গুছি যাওয়ার, আপনার একবার তিরিবিরি তিরিবিরি বলে কবে। আর বাইকখনেও নিশ্চয় ইয়াত অকলে অকলে রই রই আমনি পাইছে। তো হেলমেট পিন্ধব লাগে আর যাব লাগে। বাই বাই শিবসাগর, আর নেক্সট টাইম কেতিয়াবা আহিলে সোমাবলে চেষ্টা করিব লাগিব। তো বন্ধু আজির ভিডিওটো ইমানে আছিলে, যদি ভাল পালে লাইক করক, শেয়ার করক, লগতে আমার চ্যানেলটো সাবস্ক্রাইব করক।